নির্বাচনৰ বাবে আমি সাজু দেশবাসীয়ে পৰিৱৰ্তন বিচাৰিছে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকত সিদ্ধান্ত শনিবাৰৰ পৰা দুদিনীয়াকৈ হায়দৰাবাদত অনুষ্ঠিত কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক দেওবাৰে অন্ত পৰে বিৰোধী মহাজোঁট ইণ্ডিয়া গঠনৰ পাছত কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকখনক লৈ দেশৰ ৰাজনীতিত ব্যাপক চৰ্চা চলিছিল এই বৈঠকতে গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ বৈঠকত আসন্ন পাঁচখন ৰাজ্যৰ বিধানসভা আৰু লোকসভা নিৰ্বাচনৰ সন্দৰ্ভত আলোচনা কৰা হয় বৈঠকে অতি দৃঢ়তাৰে দাবী কৰে যে পাঁচখন ৰাজ্য ছত্তীশগড় মধ্যপ্ৰদেশ মিজোৰাম ৰাজস্থান আৰু তেলেংগানাত অনুষ্ঠিত হ'ব লগা বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলে সফলতা লাভ কৰিব একেদৰে 2024 চনত অনুষ্ঠিত হ'ব লগা লোকসভা নিৰ্বাচনৰ বাবেও দল সম্পূৰ্ণ সাজু কংগ্ৰেছ দলে বিশ্বাস কৰে যে দেশবাসীয়ে পৰিৱৰ্তন বিচাৰিছে কংগ্ৰেছে দেশবাসীক উন্নত আইন শৃংখলা পৰিস্থিতি স্বাধীনতা সামাজিক আৰু আৰ্থিক ন্যায় সমান আৰু নিৰপেক্ষতা আদি দিবলৈ প্ৰতিশ্ৰুতিবদ্ধ আনহাতে শনিবাৰে বৈঠকত মণিপুৰৰ গোষ্ঠীগত হিংসা আৰু হিমাচল প্ৰদেশৰ প্ৰাকৃতিক দুৰ্যোগত নিহত হোৱা লোকসকলৰ বাবে শোক প্ৰস্তাৱ গৃহীত কৰা হয় ইয়াৰ বাহিৰেও নিবনুৱা সমস্যা মুদ্ৰাস্ফীতি সীমান্তত চীনৰ আগ্ৰাসন জম্মু কাশ্মীৰৰ এনকাউণ্টাৰকে ধৰি বহু বিষয়ত বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰখনক সমালোচনা কৰা হয় মণিপুৰৰ পৰিস্থিতিক লৈ শোক প্ৰকাশ কৰি চি ডব্লিউ চিয়ে এক প্ৰস্তাৱ গৃহীত কৰে এই প্ৰস্তাৱত চি ডব্লিউ চিয়ে সংকল্প লয় যে কংগ্ৰেছ দলে গৃহহীন লোকসকলক পুনৰ সংস্থাপনৰ ক্ষেত্ৰত সকলো ধৰণৰ সহায় আগবঢ়োৱাৰ ব্যৱস্থা কৰিব মুখ্যমন্ত্ৰী এন বীৰেন সিঙক শীঘ্ৰে অপহৰণ কৰি ৰাষ্ট্ৰপতিৰ শাসন কৰিবলৈ দাবী জনাই প্ৰস্তাৱ গ্ৰহণ কৰা হয় হিমাচল প্ৰদেশৰ প্ৰাকৃতিক দুৰ্যোগৰ শোক প্ৰস্তাৱত কেন্দ্ৰীয় চৰকাৰক এই ঘটনাক ৰাষ্ট্ৰীয় দুৰ্যোগ ঘোষণা কৰিবলৈ দাবী জনায় তদুপৰি আন্তঃগাঁথনি পুনৰ নিৰ্মাণৰ বাবে আৰ্থিক সাহায্য প্ৰদানৰ দাবী উত্থাপন কৰে প্ৰস্তাৱটোত কোৱা হয় যে বানপানী বৰষুণ আৰু ভূমিস্খলনৰ ফলত হিমাচলত প্ৰায় 430 জন লোক নিহত হৈছে একে সময়তে 39 জন লোক নিৰুদ্দেশ হোৱাৰ লগতে কমেও 12,000 ঘৰ ধ্বংস হৈছে বহু সংখ্যক কৃষকৰ শস্য নষ্ট হৈ পৰিছে এই সকলো লোককে পুনৰ সংস্থাপন তথা মৃত্যু হোৱা লোকসকলৰ পৰিয়ালক সহায় কৰাৰ দাবী জনায় বৈঠকে এই বৈঠকত জম্মু কাশ্মীৰৰ অনন্তনাগত হোৱা এনকাউণ্টাৰ সন্দৰ্ভতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত প্ৰশ্ন উত্থাপন কৰা হয় জম্মু কাশ্মীৰত সেনা বিষয়া শ্বহীদ হোৱাৰ খবৰে সমগ্ৰ দেশকে শোকস্তব্ধ কৰি তুলিছিল সেই সময়তে আকৌ বিজেপি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লীত G20 সন্মিলনৰ সফল সামৰণিৰ বাবে নিজকে অভিনন্দন জনাই আনন্দৰ কাৰ্যসূচী পালন কৰি আছিল এয়া কেৱল নিৰ্লজ্জতাই নহয় শ্বহীদজনৰ প্ৰতি অপমান বুলিও বৈঠকে সমালোচনা কৰে চীন সীমান্ত সন্দৰ্ভত বৈঠকত কোৱা হয় এয়া অত্যন্ত পৰিতাপৰ বিষয় যে 2020 চনৰ 19 জুনত প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ ভূখণ্ড দখল কৰাটো অস্বীকাৰ কৰি দেশবাসীক বিপথে পৰিচালিত কৰিছিল আমি চৰকাৰক আহ্বান জনাইছো যে চীনৰ সৈতে সীমান্ত বিবাদৰ বতাহ পৰিষ্কাৰ কৰি ভাৰতীয় ভূখণ্ডৰ অখণ্ডতা নিশ্চিত কৰাৰ বাবে শক্তিশালী স্থিতি ল'ব লাগে নিবনুৱা সমস্যা আৰু মুদ্ৰাস্ফীতিৰ বিষয়ত চৰকাৰক সমালোচনা কৰা হয় বৈঠকত কংগ্ৰেছে অভিযোগ কৰে যে বিজেপিয়ে প্ৰতিশ্ৰুতি অনুসৰি প্ৰতি বছৰে 2 কোটি চাকৰি প্ৰদান কৰাত ব্যৰ্থ হৈছে প্ৰধানমন্ত্ৰীৰ তথাকথিত নিয়োগ মেলা প্ৰাৰ্থীসকলক প্ৰৱঞ্চনা কৰাহে আছিল বৈঠকত কংগ্ৰেছে স্পষ্টকৈ এক দেশ এক নিৰ্বাচনৰ প্ৰস্তাৱ নাকচ কৰে লোকসভাৰ কংগ্ৰেছ সংসদীয় দলৰ দলপতি অধীৰ ৰঞ্জন চৌধুৰীকো এক দেশ এক নিৰ্বাচনৰ বাবে গঠন কৰা 8-জনীয়া কমিটিত অন্তৰ্ভুক্ত কৰা হৈছিল কিন্তু তেওঁ যোগদান কৰিবলৈ অস্বীকাৰ কৰিছিল ইপিনে বৈঠকত জাতিগত লোকপিয়ল চলোৱাৰ দাবী উত্থাপন কৰি প্ৰস্তাৱ গ্ৰহণ কৰা হয় যে সমগ্ৰ দেশৰ পৰা ইয়াৰ দাবী উত্থাপন হৈছে যদিও নৰেন্দ্ৰ মোদী চৰকাৰে অস্বীকাৰ কৰিছে এই প্ৰসংগত বৈঠকে অনুসূচিত জাতি অনুসূচিত জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে বৰ্তমানৰ সংৰক্ষণৰ সীমা বৃদ্ধি কৰিবলৈ আহ্বান জনায় বৈঠকে দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত আৰু অন্যান্য নিৰ্বাচনী আয়ুক্ত নিৰ্বাচনৰ বাবে এখন সমিতি গঠনৰ প্ৰস্তাৱৰ বিৰোধিতা কৰিব ইয়াৰ বাহিৰেও বৈঠকে কেৰালাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অমেন চান্দ্ৰীৰ মৃত্যুত শোক প্ৰকাশ কৰি শোক প্ৰস্তাৱো গৃহীত কৰে যোৱা 18 জুলাইত তেওঁৰ মৃত্যু হয় এনেদৰে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ সকলো বিষয়ববীয়া সদস্য আৰু দলৰ ৰাষ্ট্ৰীয় অধ্যক্ষ মল্লিকাৰ্জুন খৰ্গেৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকৰ অন্ত পৰে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট